দোস্ত কথাটো ভাবি চাওকচোন, যেতিয়া মহাত্মা গান্ধী অসমত আহিছিল প্ৰথম, তেতিয়াতো শৰাইঘাট দলংখন নাছিল। আৰু শৰাইঘাট দলংখন নাছিল মানে কি, গুৱাহাটীলৈকে মহাত্মা গান্ধী আহিব পৰা নাছিল ডাইৰেক্ট, কাৰণ ফ্লাইটততো অহা নাছিল, আহিব লাগিব ট্ৰেইনত। তো মহাত্মা গান্ধী বাৰু ক'ত নামিছিল, কোনটো ট্ৰেইন ষ্টেচনত মহাত্মা গান্ধীয়ে নামি গুৱাহাটীলৈ গৈছিল, বা যেতিয়া শৰাইঘাট দলংখনেই হোৱা নাছিল তেতিয়াতো গুৱাহাটীলৈকে ট্ৰেইন চলাৰ কোনো প্ৰশ্নই নাহে, কাৰণ শৰাইঘাট দলঙৰ তলেৰেহে ট্ৰেইনটো যাব পাৰে ন। তেতিয়া বাৰু লাষ্ট ট্ৰেইন ষ্টেচনটো কোনটো আছিল, এটা অদ্ভুত ভিডিঅ' বনাবলৈ গৈ আছোঁ, চাই থাকক। গৈ আছোঁ অসমৰ সেই সময়ৰ সকলোতকৈ মহত্বপূৰ্ণ ৰেলৱে ষ্টেচনটোলৈকে, যিটো ষ্টেচন আজি ক'ব দুখ লাগে জংগলৰ মাজত আবদ্ধ হৈ পৰিছে। হয়, এটা কাহিনী আৰম্ভ কৰিবলৈ গৈ আছোঁ 1962 চনৰ আগৰ কাহিনী, কাৰণ 1962 শৰাইঘাট দলং মুকলি কৰা হৈছিল। তাৰ আগতে মানুহখিনি নদী পাৰ হৈ গৈছিল, পাণ্ডুঘাটত নামিছিল। এইফালৰ মানুহ, এই কোকৰাঝাৰ, বঙাইগাঁও, নলবাৰী, মঙলদৈ এই ছাইডৰ মানুহ গুৱাহাটীলৈ যাবলৈ হ'লে বা অসমখনৰ সেইটো ছাইডত যাবলৈ হ'লে ফাৰ্ষ্ট এটা ৰেলৱে ষ্টেচনলৈকে গৈছিল, যিটো ৰেলৱে ষ্টেচনত মহাত্মা গান্ধী, জৱাহৰলাল নেহৰু, যিমান ভাৰতৰ মানুহ, ডাঙৰ ডাঙৰ মানুহ আহিছিল সেই ষ্টেচনতে নামিছিল। আৰু তাৰপৰা ব্ৰহ্মপুত্ৰ নদী পাৰ হৈ গুৱাহাটীলৈ গৈছিল। জানেনে সেইটো আমিনগাঁও ৰেলৱে ষ্টেচনৰ কথা? অলপমান ইমোশ্যনেল হওক, অলপমান অতীতলৈ ঘূৰি যাব লওক। আজি সেই মানুহো নাই যি মানুহে এনেকৈ পাৰ হৈ গৈছিল নদী পাৰ, আৰু বৰ্তমান সেই দিনো নাই। কিন্তু অতীতক বাদ দি জানো বৰ্তমান ভৱিষ্যত সম্ভৱ, সেইবাবে মই গুগল মেপত উলিয়াই ল'লোঁ সেইটো ষ্টেচন, যিটো ষ্টেচনে লাষ্ট ষ্টেচন আছিল আমিনগাঁও ৰেলৱে ষ্টেচন। কান্দি দিব আপোনালোকে সেই ষ্টেচনটোৰ বৰ্তমান ফটো বা তাৰ ছিটুৱেশ্যন দেখিলে। বলক, আৰু হোৱা মনোজ ভাইও আছে, আৰু এয়া মোৰ গাড়ীত তেলো নাই। আমাৰ মনোজ ভাইও বহি গ'ল চাংচাৰিৰে। হয়, এতিয়া মনোজ ভাই এটা ষ্টেচন গৈ আছোঁ। শৰাইঘাট ব্ৰিজ নহওঁতে সেই ষ্টেচনটো হৈছিল, গতিকে সেই ষ্টেচনটো দেখা আছোঁ আপোনালোকে একদম লাষ্টলৈ চাই থাকক। আৰু এতিয়া মনোজ ভাইৰ গাৰ্লফ্ৰেণ্ড আহি আছে, আহি আছে, ক'ব পাৰি গ'ল ফাইনেলি হিয়াও। ব্ৰহ্মপুত্ৰ দলং চিধাই নাযাওঁ, আমি এনেকে যাম যোনফালে হাজো যাব পাৰি, আৰু এনেকে গৈ আমিনগড় সেই ৰাস্তাটোৰে আমি পাই যাম। মেপ আছে, চলো। হোৱা ওপৰৰে ট্ৰেইন যায়, কিন্তু আগতে ওপৰৰে যোৱা নাছিল, ইয়াতে আছিল লাষ্ট ট্ৰেইন ষ্টেচন, সেই আগত সেইটো ধ্বংসাবশেষ বুলি ক'ব পাৰি আমিনগাঁও ৰেলৱে ষ্টেচন। অ' মাই গড, হিষ্ট্ৰী হিষ্ট্ৰী, চকুৰ আগত কিবা যেন মই সেই দেখি আছোঁ। চাৰিবাৰ আহিছিল মহাত্মা গান্ধী ইয়াত, মানে অসমত আহিলে ইয়াতে নামে, আৰু লাখ লাখ মানুহে আদৰিছিল ইয়াতে। তো আহি পালোঁ সেই ঐতিহাসিক, তো এইটোৱে হৈছে আমিনগাঁও ৰেলৱে ষ্টেচন, সেই ঐতিহাসিক ৰেলৱে ষ্টেচন, সেই যিখন দলং যেতিয়া হোৱা নাছিল। সেইকাৰণে কেনে অনুভৱ? একদম মজা, আৰু যিটো বস্তু আমি দেখা পোৱা নাছিলোঁ সেইটো বস্তু মানে আজি ইয়াত লিখা আছে চবখিনি কথা। পুৰণি আমিনগাঁও ৰেলৱে ষ্টেচন, অতীত ৰোমন্থন, গোটেই এইখিনি কথা আপোনালোকে স্ক্ৰীনশ্বট মাৰি এইখিনি পঢ়িব পাৰে। তো এই লাইনটো চাওক, এই ষ্টেচনটোত ৰাষ্ট্ৰপিতা মহাত্মা গান্ধীয়ে 1921, 1926, 1938 আৰু 1946 চনত আহিছিল অসমত, ইয়াতে মানে ভৰি দিছিল। ক'ব গ'লে গোটেই ভাৰতবৰ্ষক কানেক্ট কৰা ৰেলৱে ষ্টেচন এইটোৱে আছিল। 1908-09 এই ষ্টেচনটো নিৰ্মাণ কৰা হৈছিল। বৰ্তমান সেই ষ্টেচনটোৰ অৱস্থা একদমেই নাই, চাওক আপোনালোকে, খহি ভাহি খহি ভাহি গৈছে। তো এই টিংপাতবোৰ যে দেখিছে খহি ভাহি যোৱা, তেতিয়াৰ দিনৰে হাজাৰ হাজাৰ মানুহ ষ্টেচনৰ সন্মুখতে মহাত্মা গান্ধী, জৱাহৰলাল নেহৰুহঁতক আদৰিবলৈ লগ হৈছিল, সেইটো ষ্টেচনে আছিল। আৰু আপোনালোকে সেই শৰাইঘাট দলংখন গুগলত চালে পাব, 1962 চনত মুকলি হৈছিল। আৰু শৰাইঘাট দলং মুকলি হোৱাৰ লগে লগে এই ষ্টেচনটো গুৱাহাটীলৈ গুচি গ'ল, আৰু এই ষ্টেচনটোত 1963 চনৰ 7 জুনত ষ্টেচনটোৰ অন্তিমখন ৰেল, মানে তাৰপিছত ষ্টেচনটো বন্ধ হৈ গ'ল আৰু, কাৰণ তেতিয়া গুৱাহাটীলৈকে গৈছিল, তেতিয়া আৰু জাহাজৰ পাণ্ডুঘাটলৈকে যি জাহাজৰ ব্যৱস্থা নোহোৱা হৈ গৈছিল। এই ষ্টেচনটো পূৰ্বৰ অসম বেংগল ৰেলৱেৰ এটা প্ৰধান অৰ্থনৈতিক কেন্দ্ৰ আছিল, চাওক। আৰু ইয়াত কিছুমান ফটো আছে, মহাত্মা গান্ধী গ্ৰীটিং পিপুল ফ্ৰম এ ট্ৰেইন অন হিজ টাৰ্ণিং একৰছ এছাম, এইবিলাক ফটো এই ৰেলৱে ষ্টেচনটোৰ হয়। তো এটা টুৰিষ্ট ডেষ্টিনেশ্যন হিচাপে এই ৰেলৱে ষ্টেচনটো কিয় কৰিব নোৱাৰে, আজি খহি ভাহি গৈছে, চাওক। ইয়াত লিখা আছে আমিনগাঁও ৰেলৱে ষ্টেচন, আৰু সেইটো আছিল চাগে টিকেট কাউণ্টাৰ। অঁ, ক'ত খবৰ পালা? আৰু এয়া শিখা হয় ঘৰৰ ওচৰতে, তই ষ্টেচনটোৰ কথা জানা নাই, ইমান ভালকৈ নাজানো। তো এইফালে ৰেল লাইনটো গৈছিলে, এনেকৈ ৰেল লাইনটো গৈছিলে, চাব পাৰে ৰেল লাইনটো, সেইটোতো ৰেল লাইন হ'ল, এনেকৈ গৈ পিনে এনেকৈ বেঁকা হৈ গৈছিলে। তো চাওক এইবিলাক ৰেল লাইন, ৰেল লাইন এইফালে এটা, আৰু চাগে এনেকৈ এটা আছিলে, এইটো মাটিত পুত গৈ গ'ল। কোৱা হয় 1962 চনত 1960 চনত জৱাহৰলাল নেহৰুৱে আধাৰশিলা স্থাপন কৰিছিল শৰাইঘাট দলঙত, আৰু 1962ত শৰাইঘাট যেতিয়া ব্ৰিজখন হ'ল, তাৰপাছত এইটো ষ্টেচন লাহে লাহে নোহোৱা হৈ গৈ থাকিল।
এখেত আছে ডক্টৰ বীৰেঞ্চি কুমাৰ দেৱমিশ্ৰ। তেওঁ বহুত কষ্ট কৰি আছে এই ষ্টেচনটো যাতে প্ৰিজাৰ্ভ কৰিব পাৰি আৰু ইয়াৰ হিষ্ট্ৰীখিনি যাতে গোটেই অসমক জনাব পাৰি, কাৰণ এইটোৱে আছিল অসমৰ লাষ্ট ষ্টেচন নহয় জানো? যে মহাত্মা গান্ধীয়ে চাৰিবাৰ অসম ভ্ৰমণ কৰিছিল তেওঁৰ মৃত্যুৰ আগতে, আৰু চাৰিবাৰত তেওঁ তিনিবাৰ ডাইৰেক্টলি ইয়াত আহিছিলে, আৰু এবাৰ ইয়াতে নাহি তেওঁ গোলকগঞ্জত নামি বাই ৰোড আহিছিলে, কিন্তু যোৱাৰ সময়ত এনেকৈ গৈছিলে। গতিকে ইয়াতে গোটেই আমাৰ ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনৰ সময়ত যিমানবিলাক মুখীয়াল মানুহ আৰু সেই মানুহবিলাকে ভাৰতবৰ্ষৰ আন্দোলনৰ কাৰণে অসমত যেতিয়া প্ৰচাৰ কৰিব আহিছিলে তেতিয়ালৈ এই ষ্টেচনটোতে তেওঁলোকে নামিছিলে। ইয়াৰ পৰা আমাৰ 100 মিটাৰ দূৰলৈ আছিলে, এই 100 মিটাৰ খহি খহি আজি এইখিনি মূল ষ্টেচনটো আমি প্ৰিজাৰ্ভ কৰিব পাৰিছোঁ। ত' এখেতৰ বাৰু ইমান বয়স হোৱা নাই, মানে ষ্টেচনটো যিমান পুৰণা সেই হিচাপত চাব গ'লে, হ'লেও এখেতে বৰ্ণনা কৰি আছে কেনেকুৱা আছিল তাহানিৰ সেই দিনবিলাক যেতিয়া ষ্টেচন আছিল। এতিয়া মানুহ গুৱাহাটীলৈ যাব এই ষ্টেচনটোত নামি ঘাটটো কোনটো আছিলে? এতিয়া গৈ আছোঁ আমি ষ্টেচনটোত একদম শেষলৈকে। জনা দৰকাৰ, বুজা দৰকাৰ অসমৰ মানুহে যে অসমৰ লাষ্ট ষ্টেচন যেতিয়া শৰাইঘাট দলংখন হোৱা নাছিল এইটোৱে আছিল। ইয়ালৈকে আপুনি আহিব লাগিব ফাৰ্ষ্ট, য'ৰ পৰা নাহে কিয়, দিল্লীৰ পৰা আহে, কলকাতাৰ পৰা আহে, আমাৰ নলবাৰীৰ পৰা আহে, কোকৰাঝাৰৰ পৰা আহে, ইয়াত নামিয়ে বাকী গুৱাহাটী যাত্ৰা প্ৰথমখিনি নাৱত, তাৰপিছত তাৰ পৰা আৰু তেনেকৈ কৰে মানুহে, মানে এইটোৰে আহিছিলে মানুহে, এইটো ৰাস্তাৰে আহিছিলে, এইটো ৰাস্তাৰে আহি এইখিনি গেপ ইয়াতে ষ্টেচন মাষ্টাৰৰ ৰুম আছিলে আৰু টিকট ঘৰ আছিলে, আৰু এই গেপেৰে মানুহে ইয়াৰ পিনে গৈ জেঠীত নামিছিলে ব্ৰিজ, মানে হেৰিত। ক'লে যে এই সেইখিনিতে আছিলে ঘাটটো, সেই ঘাটটোত 100 মিটাৰ দূৰত আছে, ইয়াৰ পৰা 100 মিটাৰ দূৰত, আৰু সেই ঘাটটোতে মানুহ উঠিছিলে, উঠি পিনে সেইফালৰলৈকে গৈছিলে, আৰু সেইফালৰ মানুহ এইফালে আহি পিনে ইয়াৰ পৰাই যাত্ৰা হৈছিলে। এইবিলাক যিমান গছ দেখিছে, যিমানখিনি গছ, এই গোটেইখিনি গছ এখেতে ৰুইছে এখেতৰ 40 বছৰ। ত' কি ক'ম আৰু, ভাল লাগিল না বেয়া লাগিলে একো নাজানো, মই গম পালোঁ এটা এনেকুৱা ষ্টেচনৰ কথা যিটো অসমৰ লাষ্ট ষ্টেচন, আহিলোঁ দেখালোঁ আপোনালোকক, এই আৰু ভাঙি হৈ গৈছে, আৰু বেছি বছৰ নাথাকে যদি ইয়াক ভালকৈ সংৰক্ষণ নকৰে। তো দেখালোঁ এটা হিষ্টৰিকেল ৰেলৱে ষ্টেচন, ইয়াৰ ওপৰেৰে ৰেল গৈছে, মানে লাইনটো আছে, আৰু এতিয়া হিয়াহঁতৰ আৰু মনোজহঁতৰ ঘৰত গৈ আছোঁ আমি, এইমছৰ কাষতে ঘৰ, আৰু তাৰপিছত আৰু ক'ৰবাত ক'ৰবাত যাম, মানে চাই আহক ভিডিঅ'টো। আৰু এয়া কাশ্যপ বেছ আমাৰ লগত, মানে কাশ্যপটো নাথেই, উপাধি নহয়, কাশ্যপ নাথ ন নাম। ত' কাশ্যপে এখন গাড়ী কিনিছে, সুজুকীৰ মজা গাড়ী, চাওক একবাৰ দূৰৰ পৰা হেৰি ভাই। ভিষ্ট্ৰম সুজুকীৰ মজা। আৰু চাওক কিমান মানুহ আহিছে আজি মনোজ বেদৰ ঘৰত, আমাৰ মায়ো আহিছে, এনেকে মনোজ ভাই ঘৰত ভাত খালো, এয়া খুৰীয়ে মজা পুৰা খানা বনালে, কেনেকুৱা হৈছে নাজানো আৰু, এই মজা হৈছে, মজা হৈছে।